চৈতভাৱে এতিয়া গম পাইছোঁ যে আমি যযুক্ত হ'ম আৰু আমি আজি দিনটো প্ৰচাৰ হিচাপে আমি গাঁৱে গাঁৱে গৈছোঁ আৰু লগতে আমি দুঘৰ মানুহ এতিয়া তিলনি হৈছে আমাৰ মিচিং সম্প্ৰদায় তেখেতসকলৰ ঘৰত প্ৰৱেশ কৰিছোঁ আৰু আমাৰ ইয়াতে এজন মৃতক হৈছে আমাৰ লগৰে এজন অতীতৰ মাক ঢুকাইছে তেখেতসকলো মাক মাতি আহিছোঁ আমি প্ৰচাৰবোৰ এবাৰ ভালকৈ হৈছে বুলি ভাবিছোঁ আৰু আচলতে ৰাইজ আমাৰ লগত আছে এতিয়া ৰাইজ আমাৰ লগত আছে কাৰণ বিজেপি আৰু অগপৰ যিটো আমাৰ নীতি গণশক্তি মিলি পেলাই যিটো এটা এলায়েন্স আছে এলায়েন্সটোৱে আচলতে চৰকাৰখনৰ ৰাইজৰ কাষ চাপিব পৰা নাই তেওঁলোকে যি জনৰ বিৰোধী নীতি কৰিছে তেওঁলোকে কিন্তু একে কংগ্ৰেছ পাৰ্টি হলেও এম পি এম এল এ হাফ নেওঁৰ নিচিনা তেওঁলোক কেতিয়াও নিদিলে ৰাণী বাইদেউ উত্তৰে গ'লে সুমিত্ৰা বাইদেউ দক্ষিণে যায় ৰাণী বাইদেউ পাঁচ বুলি ক'লে সুমিত্ৰা বাইদেউ ছয় বুলি কয় ৰাণী বাইদেউ কিবা স্কিম আনিলে ৰাণী বাইদেউৰ স্কিম ইয়াত নহ'ব বুলি সুমিত্ৰা বাইদেউ বন্ধ কৰে সুমিত্ৰা বাইদেউৰ স্কিমটো ৰাণী বাইদেউ বন্ধ কৰে কিন্তু এতিয়া প্ৰদান বৰুৱা আৰু ৰণোজ পেগু একজন মানুহ হিচাপে একেলগে আমি কাম কৰিছোঁ আৰু ৰণোজ পেগু প্ৰদান বৰুৱা সহায় কৰিবৰ কাৰণে জে পি এম একজন লাগে আঞ্চলিক পঞ্চায়ত সদস্য একজন লাগে এই নাহৰবাৰী গাঁও পঞ্চায়তটো লাগে।